তপন গগৈৰ কবিতা আৰু পাঠেৰে কবিতাৰ শিৰোনাম দুচকুৰ বৰনৈ। নিশা যেতিয়া গভীৰ হয় আৰু চৌদিশে ভাহি উঠে কেৱল অন্ধকাৰ অন্ধকাৰ অন্ধকাৰ, ঘুপমৰা অন্ধকাৰৰ নিৰ্জনতাও যেন হৈ উঠে ভৰ যৌৱনা। তেতিয়া মই থাকোঁ এখন অন্য পৃথিৱীত। মোক সংগ দিবলৈ দৌৰি আহে এটা তেজী ঘোঁৰা, খটখট খটখট খটখট। লৈ আহে কেতিয়াবা জীৱন কুৰুক্ষেত্ৰৰ তয়া ময়া ৰণৰ ভয়ংকৰ দুস্বপ্ন, আৰু কেতিয়াবা হিমালয়ৰ সেই ফিৰফিৰিয়া তুষাৰ বৃষ্টিজাক। কেতিয়াবা যদি বুকুত গৰজি উঠে ভৰ বাৰিষাৰ গুমুঠা মেঘে, কেতিয়াবা আকৌ দুচকুৰ উপত্যকাত বৰনৈ বাগৰে।